দিনটোৰ শিৰোনামৰ সৈতে ষ্টুডিঅত প্ৰভা মহন্ত বিধংসী বানত উটি ভাহি যোৱাৰ উপক্ৰম হৈছে সমগ্ৰ অসম বানত কগবকাইছে ৩০খন জিলাৰ প্ৰায় ৭০ লাখ লোকে কেৱল বান পৰিদৰ্শন কৰিয়ে দায়িত্ব সামৰিছে শাসক বিৰোধীয়ে অসমৰ বিপদৰ এই সময়তো কুম্ভকৰ্ণ নিদ্ৰাত কেন্দ্ৰীয় চৰকাৰ মুখ্যমন্ত্ৰী খুনুৱালে বান চাইছে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তেও চাইছে বান মন্ত্রী হিমন্ত বিশ্ব শর্মাও থকা নাই পিছপরি বান চালে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসেও হয় রাজ্যের ৩০খন জেলা এতিয়া বানর কবলত সাগর সম রাজ্য কেনে আছে বানাক্রান্ত মানুষগুল শিবিরত কি খাইছে কত কত ভাগিল মথাউরি কত কিমানজনের মৃত্যু হয়েছে মুখ্যমন্ত্রী সহ মন্ত্রীগণ ঘুরিছে বান সমস্যা সমাধানের প্রতিশ্রুতি দিয়া সকলেই অসহায়ভাৱে বান পৰিদৰ্শন কৰিয়েই সামৰিছে দায়িত্ব এয়া চাওক বানৰ ভয়ংকৰ দৃশ্য চাৰিওফালে হাহাকাৰ খাবলৈ নাই থাকিবলৈ নাই কিন্তু এই পৰিস্থিতিৰ অৱসান কেতিয়া উত্তৰ নাই চৰকাৰৰ হাতত মাথো আশ্বাস আৰু আশ্বাস সমগ্ৰ অসমৰ এইটো এটা পুৰণি সমস্যা ১৯৫১ চনৰ পৰা ধাৰাবাহিকভাৱে বানপানীৰ গৰাখহনীয়া সমস্যাই অসমৰ প্ৰতিখন জিলাত বিশেষভাৱে আক্ৰান্ত বা ক্ষতিগ্ৰস্ত কৰি তুলি আহিছে অসমৰ বানপানীৰ লগতে খহনীয়া সমস্যাটো আমাৰ বাবে আটাইতকৈ ডাঙৰ ভয়াৱহ আৰু এই খহনীয়া সমস্যাটোৱে আমাৰ স্থায়ী সম্পত্তি বিনষ্ট কৰিছে খেতিয়কৰ মাটি ব্ৰহ্মপুত্ৰৰ বুকুত বা বিভিন্ন উপনদীত জাহ গৈছে শাক পাচলি বাৰী হওক বা ধান খেতি পথাৰ হওক বা বাসস্থান হওক এইবিলাকো উটি গৈছে আৰু সামান্তভাৱে আমাৰ বিভিন্ন ৰাস্তা পদূলি দলং বিনষ্ট হৈছে তো এই আজি এই অঞ্চলৰ যিটো ধ্বংসলীলা এইটোৱে ইয়াৰ প্ৰমাণ দাঙি ধৰিছে গতিকে আগন্তুক দিনত এই সমস্যাৰ স্থায়ী সমাধানৰ বাবে ইতিমধ্যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ২০১৭তে নৰ্থ ইষ্ট ৱাটাৰ মেনেজমেণ্ট অথৰিটি এই কমিটিখন গঠন কৰিছে বহু প্ৰতিশ্ৰুতি দিলে মথাউৰি নিৰ্মাণৰ সময়সীমা নিৰ্ধাৰণ কৰি দিলে কিন্তু এতিয়া বানৰ মাজত নিজে অসহায় জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত নিজে বনোৱা আধুনিক মথাউৰিৰ ওপৰত উঠি গৰ্বিত হোৱাৰ পৰিৱৰ্তে বানৰ মাজত অসহায় মন্ত্ৰী কেশৱ মহন্ত ইফালে অসমৰ কালান্তক বানৰ খবৰ ল'বলৈ সময় নাই দিল্লীৰ টেলিফোন কৰিয়েই দায়িত্ব সামৰিছে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা নাই কোনো বান সাহায্য পেকেজ বানক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰাটো দূৰৰে কথা পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ সময় নাই দিল্লীৰ উল্লেখযোগ্য যে ৰাজ্যজুৰি কালান্তক ৰূপ ধাৰণ কৰিছে বানে সোমবাৰে নলবাৰীত বান চালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰীৰ লগত বুঢ়াদিয়াৰ ভঙা মথাউৰি চালে স্বয়ং জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই মুখ্যমন্ত্ৰীয়ে ক'লে বানত এই পৰ্যন্ত ক্ষতিগ্ৰস্ত ৭০ লাখ লোক মুখ্যমন্ত্ৰীয়ে দিলে প্ৰতিশ্ৰুতি নিৰ্মাণ কৰা হ'ব মথাউৰি এই মথাউৰিটো নিৰ্মাণ কৰিবই লাগিব আৰু মই তাত গৈ পেলাই ইঞ্জিনিয়াৰৰ পৰা গম পালোঁ এতিয়া তাত প্ৰায় ২১ ফুটতকৈ অধিক গভীৰতাত পানী আছে অৰ্থাৎ ৭ মিটাৰতকৈ অধিক পানী আছে আৰু ৫ মিটাৰ কমিলেই তেখেতসকলে এইটো নিৰ্মাণ কৰিব পৰা যাব বুলি কৈছে গতিকে মই বিভাগক কৈছোঁ অতি শীঘ্ৰে কাম আৰম্ভ কৰিব লাগে কাৰণ এই চামতা ZPC এইটো এটা বৃহত্তৰ অঞ্চল বহুকেইখন গাঁও পঞ্চায়তৰ ৰাইজ ক্ষতিগ্ৰস্ত হৈছে ইফালে সংকটৰ সময়ত বানাক্ৰান্তক একেই প্ৰতিশ্ৰুতি বিজেপি সভাপতি ৰঞ্জিত দাসৰ বাক্সাৰ পলাহবাৰীত বেকী নদীৰ খহনীয়াৰ বুজ লৈ ৰঞ্জিত দাসৰো সেই পুৰণি বচন সমাধান কৰা হ'ব খহনীয়াৰ সমস্যা কিনদীৰ গৰা খহনীয়াটো আচলতে এটা বহুত মানে দীৰ্ঘদিনীয়া সমস্যা আৰু এই সমস্যাটো হৈছে কি বেকী নদীৰ যিটো নেচাৰ যিহেতু বেকী নদীৰ সম্পূৰ্ণ মাটিবোৰ আশে পাশে থকা মাটিবোৰ হৈছে বালিচহীয়া মাটি গতিকে বালিচহীয়া মাটিৰ কাৰণে পানীৰ যেতিয়া স্পীডটো হয়গৈ তেতিয়াহ'লে অতি শীঘ্ৰে এইটো ভাঙি যায় গতিকে যাৰ কাৰণে এইটো এটা আমাৰ সমস্যা আমি সমাধান কৰিব পৰা নাই কিন্তু এইটো সমাধান কৰাৰ কাৰণে ইতিমধ্যে আমি ব্যৱস্থা লৈছোঁ এনেদৰে আশ্বাস প্ৰতিশ্ৰুতি পৰিদৰ্শনৰ মাজতেই বছৰৰ পাছত বছৰ চলি আছে বান বিভীষিকা নাই কোনো পৰিৱৰ্তন নিৰ্বিকাৰ দিল্লী দিছপুৰ কি কংগ্ৰেছ চৰকাৰ কি বিজেপি একেই পৰিস্থিতি
एक दुख दुर्दशा पानीर मजते ऊल्से लक्षजन चकुपानी पानीर मजते शुकाय से लक्षजन चकुपानी ब्यूरो रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট। আৰু ইফালে এবাৰ শিক্ষকৰ ওপৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চিৰাঙৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী সোণোৱালে কণ কণ শিশুসকলক শিকালে বৰ্ণমালা। বান শিবিৰত শিক্ষকৰ ৰূপত মুখ্যমন্ত্ৰী বানাকান্ত শিশুক বৰ্ণমালাৰ পাঠ মুখ্যমন্ত্ৰী সোণোৱালৰ। মঙলবাৰে চিৰাঙৰ বান পৰিস্থিতি পৰিদৰ্শনৰ বাবে উপস্থিত হল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। বান শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী সোণোৱালে কণ কণ শিশুক শিকালে ইংৰাজী বৰ্ণমালা। মুখ্যমন্ত্ৰী সোণোৱালে চিৰাঙৰ নোৱাপাৰা এল পি স্কুলত উপস্থিত হৈ বানাক্ৰান্ত লোকসকলৰ খা খবৰ লয় আৰু এই শিবিৰতে আশ্ৰয় গ্ৰহণ কৰা শিশুসকলৰো অৱস্থাৰ বুজ লৈ ইংৰাজী বৰ্ণমালা পঢ়িবলৈ দিয়ে মুখ্যমন্ত্ৰীয়ে। বানাক্ৰান্ত ৰাইজৰ অৱস্থাৰ বুজ লৈ বান সাহায্য প্ৰদানৰ খা খবৰ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ এই বান পৰিদৰ্শনৰ সময়ত জলসিঞ্চন মন্ত্ৰী কেশৱ মহন্ত, মন্ত্ৰী চন্দন ব্ৰহ্ময়েও সংগ দিয়ে। চিৰাঙৰ পিছতে মুখ্যমন্ত্ৰী সোণোৱাল বঙাইগাঁৱত উপস্থিত হৈ বুজ লয় বান পৰিস্থিতিৰ। মুখ্যমন্ত্ৰী সোণোৱালে বানাক্ৰান্তৰ বাবে চৰকাৰে পৰ্যাপ্ত পৰিমাণে সাহায্য যোগান ধৰাৰ লগতে বান খহনীয়া প্ৰতিৰোধৰ বাবে আগন্তুক দিনত ব্যৱস্থা গ্ৰহণ কৰিব বুলিও আশ্বাস প্ৰদান কৰে। টাইৰ নদী খহনীয়াৰ ফলত কেৱল চিৰাং জিলাই নহয় বঙাইগাঁও জিলাও ক্ষতিগ্ৰস্ত হৈছে। গতিকে সেইবাবে আগন্তুক দিনত চৰকাৰৰ তৰফৰ পৰা এই টাইৰ নদীৰ খহনীয়া স্থায়ী সমাধানৰ নিমিত্তে ইতিমধ্যে ৱৰ্ল্ড বেংকতো আমাৰ তৰফৰ পৰা প্ৰপজেল দিয়া হৈছে। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জনসাধাৰণক এই খহনীয়াৰ পৰা সকাহ দিয়াৰ নিমিত্তে স্থায়ী প্ৰকল্পৰ কাম আমি হাতত ল'ম। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আগৈছো পৰৱৰ্তী খবৰলৈ। কৰোনাত আক্ৰান্ত হৈছে চাৰ্জিল ইমাম। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে চিকিৎসা কৰা হৈছে চাৰ্জিলক। চাৰ্জিলক জিম্মাত ল'ব নোৱাৰিলে দিল্লী আৰক্ষীয়ে। কৰোনাত আক্ৰান্ত হোৱাৰ বাবে জিম্মাত ল'ব নোৱাৰিলে দিল্লী আৰক্ষীয়ে। ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত কাৰাবন্দী হৈ আছে চাৰ্জিল ইমাম। অসমক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ হুংকাৰ প্ৰদান কৰিছিল চাৰ্জিলে। কাৰ বিৰুদ্ধে শ্বাহিনবাগৰ প্ৰতিবাদী সভাত এই হুংকাৰ প্ৰদান কৰিছিল চাৰ্জিলে। 22 জুলাইত চাৰ্জিলক নিনিয়াকৈ দিল্লীলৈ উভতিব আৰক্ষীৰ বিশেষ দলটো। 19 জুলাইত অসমলৈ আহিছিল দিল্লী আৰক্ষীৰ এই দলটো। অসমত নতুনকৈ 1093 জন কৰোনা আক্ৰান্তক চিনাক্ত। 25,092 জনলৈ বৃদ্ধি হৈছে মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা। গুৱাহাটীত নতুনকৈ আক্ৰান্ত হৈছে 448 জন। টুইটাৰযোগে এই কথা জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সোমবাৰে 20,000ৰো অধিক লোকৰ কভিড পৰীক্ষা কৰা হৈছে। ইয়াৰে মাত্ৰ 5% পজিটিভ পোৱা গৈছে। অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 7,937 জন। ইতিমধ্যে মৃত্যু ঘটিছে 59 জন লোকৰ। কৰোনাত আক্ৰান্ত অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী কেইবাদিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ আছিল অভিনেত্ৰীগৰাকী। অভিনেত্ৰীগৰাকীৰ কন্যা অনুষ্কা ৰাজকুমাৰীও আক্ৰান্ত হৈছে কৰোনাত। আজি যোৰহাটত ৰেপিড টেষ্টত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি। সোমবাৰে অভিনেত্ৰীগৰাকীৰ জ্যেষ্ঠ ভগ্নী ডক্টৰ শুভলক্ষ্মী ৰাজকুমাৰীৰ দেহত ধৰা পৰিছিল কৰোনা। ডক্টৰ শুভলক্ষ্মী ৰাজকুমাৰী যোৰহাটৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক। কোকৰাঝাৰ কচুগাঁৱত সংঘটিত হৈছে বৰ্বৰ ঘটনা। কৰোনাৰ আতংকৰ বাবে কৰ্মহীন হোৱা পিতৃয়ে অপহৰণ কৰি বিক্ৰী কৰিলে 4 মহীয়া সন্তানক। ধনৰ অভাৱত পৰিয়াল চলাব নোৱাৰি এই কাণ্ড সংঘটিত কৰাৰ কথা স্বীকাৰ কৰিলে দীপক ব্ৰহ্মই। ধনৰ লোভত পিতৃয়ে বিক্ৰী কৰিলে 4 মহীয়া সন্তান।
পত্নীর অজ্ঞাতে সন্তান বিক্রী করে জালত দীপক ব্রহ্ম। কোকরাঝার জেলার কচুগাঁও থানার অন্তর্গত তন্তুলা মান্দারি গাঁত সংঘটিত হয়েছে এই বর্বর ঘটনা। 2 জুলাইত যেটা আমি খবর পালে যে এজন গার্জেনটু 4 মান্থস বেবিটো মানে বিক্রি করলে, আর এই গার্জেনটু মানে গুজরাটর পরা রিটার্ন করা এজন ব্যক্তি। গুজরাটত শ্রমিক হিসাবে কাম করেছিল অভিযুক্ত দীপক ব্রহ্মই, কিন্তু করোনার বাবে কর্মহীন হয়ে ঘরলে উভতি আইসিল দীপক ব্রহ্ম। ঘরত পত্নীর হইতে আছে দুটি সন্তান, ডাঙর সন্তানের বয়স 1.5 বছর, আনটি সন্তান 4 মহিয়া। কর্মহীন হয়ে শ্রমিক রেলেরে ঘরলে উভতি অহা দীপক ব্রহ্মর চকুত পড়িল 4 মহিয়া কণমানি সন্তানের উপর। দুগৰাকী মহিলার সহযোগত পিতৃ দীপকে অপহরণ করিলে সন্তানটি। পত্নীর অজ্ঞাতে অপহরণ করা সন্তানক 45,000 টাকার বিনিময়ত কার্বি আংলঙের একটা পরিয়ালক বিক্রি করিলে দীপক ব্রহ্মই। কিন্তু ধন লৈ হস্তান্তর করার সময়তে কোকরাঝারের নিতান নামের সংস্থাটে আরক্ষীর সহযোগত উদ্ধার করিলে 4 মহিয়া সন্তানটি। এই ব্যক্তি মানে লকডাউনের পিছত যে কাম দাম তো শেষ হল, কোম্পানি ক্লোজ হল, বিনা পয়সা বিনা পেমেন্টের কারণে ঘুরাই আহিলে। ঘুরাই অহার পিছত এরিয়ার একো কাম দাম না হওয়ার কারণে এটাই অপশন হিটি পালে মানে বাচ্চা খুন বিক্রি করা। 45,000 বাচ্চা খুন বিক্রি করিলে, তো বিক্রি করার পিছত মানে এতিয়া খবর পাওয়ার পিছত সেটু তো আমি গম পাইছি অ্যাডপশনের কারণে এইটু বিক্রি করিলে। শিশুটি উদ্ধার করার লগতে আরক্ষীয়ে গ্রেপ্তার করিলে সন্তান বিক্রি করা পিতৃ দীপক ব্রহ্মর লগতে দুগৰাকী যোগাযোগকারী মহিলা। কোনো মানে উইদাউট অ্যাডপশন ফর্মালিটিজ বাচ্চাক এনেকা অ্যাডপশন কিনা বিক্রি, ইট ইজ দ্য ডেফিনেশন অফ হিউম্যান ট্রাফিকিং অ্যান্ড চাইল্ড ট্রাফিকিং কেস। বার পরিস্থিতি হল এনেকা মানে যান ফরেস্ট এরিয়া কাম না হওয়ার কারণে এনেকা সিচুয়েশন আহিলে মানে 4টা 5টা পরিয়াল কোন কেনেকা মানে ফিট করব পারিব। এই ক্ষেত্রত আমি এটাই কেস ওলাই আছে সেটা নয়, এটা হচ্ছে প্রথম কেস, আর 2টা 3টা কেস তো আমার লাইনটোত আছে। এটা করুণাতঙ্কর সময়ত কর্মহীন হওয়া দীপক ব্রহ্মই ধনের বাবে নিজ সন্তানক বিক্রি করবলগা হওয়া ঘটনায় কোকরাঝার জেলাত সৃষ্টি করেছে তীব্র প্রতিক্রিয়ার। কোকরাঝারের পর হান্তিগিরি নার্জারি, নিউজ 18, অসম নর্থ ইস্ট। শিবসাগর ডিমৌ সৃষ্টি হয়েছে চাঞ্চল্য। নিশার রাজপথর পর এগারী ছাত্রক আরক্ষী উঠাই নিয়ার পাশতে হাহাকার লাগিছে পরিয়ালত। পরিয়ালক নজনাক সন্তানক গোপনে তুলি নিয়া ঘটনার উত্তর বিচারি আদালতর কাষ চাপিছে ভুক্তভোগী পরিয়াল। শিবসাগরের ডিমৌত আরক্ষীর গুন্ডাগিরি, নিশা সিনেমার কায়দায় ছাত্রক অপহরণ, রাজপথর পর গাড়ি তুলি নিলে যুবক, গুপ্ত হত্যার আশঙ্কা পরিয়াল তথা স্থানীয় লোকর। এই এটা আমি ভাবিছো হয়তো এতিয়া আমি গম পাও, আজি কিছুদিন আগত তিতাবর মানে বড়হুলাত এক ঘটনা হয়ে গেছিল, তেনেকে এজন লড়াক নি হত্যা করা হল। গতি আমি ভয় করছো, সন্দেহ করছো যে গুপ্ত হত্যাও এলাকা ধরনের ঘটনা এই হব পারে। গুৱাহাটী বিশ্ববিদ্যালয়ের মেধাবী ছাত্র দীপজ্যোতি গগৈ, বিশ্ববিদ্যালয়ের পাঠদান বন্ধ হয়ে থাকাত ডিমৌর থাওড়া দলের ঘরতে থাকা দীপজ্যোতি জড়িত হয়ে পড়েছে বান পীড়িতক সাহায্য বিতরণত। বহু সামাজিক অনুষ্ঠানের সঙ্গে জড়িত দীপজ্যোতি সোমবারে নিশা সিনেমার কায়দায় রাজপথর পরাই তুলি লৈ গল আরক্ষীয়ে। নিশা 8 বজাত ঘরের পর ওলাই গৈছিল দীপজ্যোতি। 8:15 এজন স্থানীয় যুবকে পরিয়ালের লোক জানালে মাফিয়ার কায়দায় রাজপথর পর দীপজ্যোতিক আরক্ষীয়ে তুলি নিয়ার কথা। দীপজ্যোতি বোলে এই পুলিশে উঠাই লৈ গেছে নে কিবা গাড়ি এখন আহিলে, গাড়িখনে উঠাই লৈ গেছে, আমি বোলে আগফালে যাওঁ বোলে খবর লো বোলে তেনেকে ধরনে কলে। লগে লগে ডিমৌ থানাত উপস্থিত হল দীপজ্যোতি গগৈর পরিয়ালের লোক। বহু সময় অপেক্ষা করার পাছত থানা চৌহদত পরিয়ালের লোকে দেখা পালে দীপজ্যোতি গগৈ। থানার প্রথম অবস্থাত মানে থানার নাই, তারপর থানার দেখিল উচিয়ে সুদিল কলে আছে, রব অল্প পিছত কথা পাতিল তেনেকে ধরনে হল। তারপাছতো পরিয়ালে নাপালে বহু প্রশ্নর উত্তর। দীপজ্যোতি গগৈ গ্রেপ্তার করেছে নাকি আরক্ষীয়ে? যদিহে গ্রেপ্তার করেছে তেন্তে পরিয়ালক খবর নিদিয়াক
গুণ্ডাৰ দৰে ৰাজপথৰ পৰা কিয় তুলি লৈ গল দীপজ্যোতি? কি গোচৰ ৰুজু হৈছে দীপজ্যোতিৰ বিৰুদ্ধে? উদ্বিগ্ন পৰিয়াল তথা চুবুৰীয়াৰ এনে কোনো প্ৰশ্নৰ উত্তৰ দিয়া নাই ডিমো আৰক্ষীয়ে। যিকোনো এজন ব্যক্তিক যদি পুলিচে এৰেষ্ট কৰে বা যিকোনো কাৰণত তেখেতক লৈ যোৱা হয়, এই বিষয়ে আইনগতভাৱে যিটো আনুষ্ঠানিকভাৱে জনাব লাগে গৃহস্থক বা অভিভাৱকক, এই কথাখিনি কিন্তু কোনো ধৰণৰ জনোৱা হোৱা নাই। পৰিয়াল তথা সমনীয়াৰ সন্দেহ ছ'চিয়েল মিডিয়াত চৰকাৰক ধাৰাবাহিকভাৱে প্ৰশ্ন কৰাৰ বাবেই ৰাজপথৰ পৰা ক্ৰাইম ব্ৰাঞ্চে অপহৰণ কৰিছে দীপজ্যোতি। শীঘ্ৰে দীপজ্যোতিক ক্ৰাইম ব্ৰাঞ্চে গুৱাহাটীলৈ নিয়াৰ যুঁজা চলোৱা বুলি শুনাৰ পাছতে শিৱসাগৰৰ মুখ্য ন্যায়িক আদালতৰ কাষ চাপিছে পৰিয়াল। আদালতত এখন আবেদন দাখিল কৰি শিৱসাগৰ আৰক্ষী অধীক্ষকৰ মুখেৰে পৰিয়ালে জানিব বিচাৰিছে গুণ্ডাৰ দৰে আৰক্ষীয়ে দীপজ্যোতি গগৈক অপহৰণ কৰি নিয়াৰ কাৰণ। আমি গম পাইছোঁ যে তেওঁ চৰকাৰৰ বিৰুদ্ধে কিছু সামাজিক মাধ্যমত চৰকাৰক আচলতে সমালোচনা কৰি কিছুমান কথা লিখিছিল, আৰু সমালোচনা কৰাৰ বাক স্বাধীনতা সকলোৱে আছে, সেইবাবে তেখেতে এইখিনি কৰিছিল। কিন্তু কালি অকস্মাতে সম্পূৰ্ণ এক হিন্দী চিনেমাৰ কাইদাৰে তেখেতক ৰাতি উঠাই লৈ গৈছে। কোনে উঠাই নিছে আচলতে আমি এতিয়ালৈকে গম পোৱা নাই। তিতাবৰৰ বৰহোলাৰ জয়ন্ত বৰাক হত্যা কৰাৰ দৰে দীপজ্যোতিকো ৰাজপথৰ পৰা তুলি নি নিৰ্যাতন চলোৱাৰ আশংকাত ভুগিছে পৰিয়াল তথা ডিমৌৰ ৰাইজ। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰায়ডঙীয়া, নিউজ 18, অসম, নৰ্থ ইষ্ট। মঙলবাৰে ক্ৰাইম ব্ৰাঞ্চে গুৱাহাটীলৈ আনিলে দীপজ্যোতি গগৈক। মুখ্যমন্ত্ৰীৰ ফটো লগাই ফেচবুকত বিকৃত পোষ্ট দিয়াৰ অভিযোগ দীপজ্যোতিৰ বিৰুদ্ধে। ৰাজ্য চৰকাৰৰ ধন ভঁৰালত টকা নাই, ৰাইজে বান সাহাৰ্য দিব লাগিব বুলি উল্লেখ আছিল এই পোষ্টটোত। ক্ৰাইম ব্ৰাঞ্চৰ 1/20 গোচৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে দীপজ্যোতি গগৈ। দীপজ্যোতিৰ বিৰুদ্ধে IPC 419/420 আৰু 34 লগতে IT Act 66 ধাৰা ৰুজু হৈছে এই গোচৰ। ব্ৰাঞ্চত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ, এইটো হ'ল কেছ নম্বৰ 11/20 আণ্ডাৰ ছেকশ্যন 419/420 34 IPC ৰেড উইথ ছেকশ্যন 66 অফ ইনফৰ্মেশ্যন টেকনলজি এক্ট। এলিগেশ্যনটো এনেকুৱা যে তেওঁ ফেচবুকত এটা ভুৱা প্ৰচাৰ চলাইছিল যে অসম চৰকাৰৰ তৰফৰ পৰা ৰাইজৰ পৰা বৰঙণি বিচৰা হৈছে বান সাহাৰ্য আদি দিবৰ কাৰণে। সেইটো কমপ্লিটলি এটা মিছা তথ্য তেওঁ প্ৰচাৰ কৰিছিলে, সেইটো এটা ছিৰিয়াছ এলিগেশ্যন। সেই এলিগেশ্যনৰ ওপৰত আমাৰ এই কেছটো ৰেজিষ্টাৰ কৰা হৈছে, তদন্ত জাৰি আছে। যুগত দীপজ্যোতি গগৈ শিৱসাগৰৰ ডিমৌৰ পৰা গ্ৰেপ্তাৰ কৰা ক্ৰাইম ব্ৰাঞ্চক ধন্যবাদ জ্ঞাপন কৰে আৰক্ষী। মানে হয় তাৰপিছতে আমি এতিয়া জনাব পাৰিম। এতিয়া মানে মুখ্যমন্ত্ৰী বস্তু কিয় দিছে? মুখ্যমন্ত্ৰী বস্তুটো ফেচবুকত অলৰেডি শ্বেয়াৰ হৈ আছে বহুতবাৰ, তাৰ পাছতহে আমাৰ ইয়াত মানে উদ্দেশ্য। বিৰতিৰ পাছত আপুনি চাই আছে দিনটোৰ শিৰোনাম। GMCHত স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কৰোনাৰ চিকিৎসা ব্যৱস্থাৰ পৰ্যবেক্ষণ, কৰোনাৰ ভয়াৱহ সংক্ৰমণত উদ্বিগ্নতা ব্যক্ত, আক্ৰান্তৰ হাৰ বৃদ্ধি পালে চিন্তা বাঢ়িব বুলিও মত ব্যক্ত কৰিলে মন্ত্ৰীগৰাকী। অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি, কমা নাই বন্যপ্ৰাণীৰ বিলাই বিপত্তি, শতাধিক বন্যপ্ৰাণীৰ প্ৰাণ কাহিনীয়া কালৰূপী বানক লৈ শংকিত কাজিৰঙাৰ বিষয়া বন কৰ্মী। কমা নাই কাজিৰঙাৰ বান, কমা নাই বন্যপ্ৰাণীৰ বিলাই বিপত্তি। কাল বানে কাঢ়িলে কাজিৰঙাৰ শতাধিক বন্যপ্ৰাণীৰ প্ৰাণ। দুদিনৰ সাময়িক সকাহৰ পাছতে পুনৰ ৰুষ্ট প্ৰকৃতিৰ ৰোষত জৈৱ বৈচিত্ৰৰ ৰম্যভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। চলিত বানৰ কবলত পৰি বৰ্তমানলৈকে কাজিৰঙাত 11টা ঘৰৰ মৃত্যু, মুঠ 116টা বন্য জন্তুৱে মৃত্যুক সাবটিছে কাজিৰঙাত এইবাৰ বানত। বছৰৰ দ্বিতীয়টো বানে ইতিমধ্যেই সমগ্ৰ কাজিৰঙা বুৰাই পেলোৱাৰ পিছত কিছু পৰিমাণে শুকাইছিল পানী, কিন্তু সোমবাৰৰ নিশাৰ পৰা পুনৰ অৱনতি ঘটিছে কাজিৰঙাৰ বান পৰিস্থিতি। নতুনকৈ জলমগ্ন হ'ল কাজিৰঙা ব্যাঘ্ৰ প্ৰকল্পৰ অধীনৰ 23টা বন শিবিৰ। সোমবাৰলৈ বানত বুৰি আছিল
কাজিরঙার পঞ্চাশটা বন শিবির। কিন্তু সোমবারের নিশার পর বান পরিস্থিতি অধিক অবনতি ঘটা রাষ্ট্রীয় উদ্যানখনের 90% অঞ্চল জনমগ্ন হওয়ার লগতে প্লাবিত বন শিবিরের সংখ্যা হল গই 73টা। পানি বড়ার লগে ক্রমাৎ বৃদ্ধি পাইছে বন্যজন্তুর মৃত্যুর সংখ্যা। দিক বিদিক হেরুয়াই কাহরিয়া কার্বি পাহাড়ে ঠাপুত মেলিছে কাজিরঙার যুবকুল। আর তেনে অসহায় বন্যপ্রাণীকে 37 নম্বর রাষ্ট্রীয় ঘাইপথত খুন্দিয়াই হত্যা করেছে একাংশ দায়িত্বজ্ঞানহীন গাড়ি চালকে। এইবারের বানত কাজিরঙাত পথ দুর্ঘটনাত এই পর্যন্ত 15টা বন্যপ্রাণীর মৃত্যু। কিন্তু কাজিরঙার এই পরিবেশ আজিরেই নহয়, প্রতি বছরে কাজিরঙাত হয় অনুরূপ দুর্যোগ। প্রতি বছরেই মন্ত্রী আমোলাই পরিদর্শন করে কাজিরঙার বান, কিন্তু পরিবর্তন হে নহয় কাজিরঙা রাষ্ট্রীয় উদ্যানের বান সমস্যার। কাজিরঙার পৰা বিতুপন বৰাৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রাজ্যের সৌদিশে অখিল গগৈ মুক্তির দাবি, কারাবন্দীর পৰা মুক্তির লগতে কৃষক নেতাগৰাকীৰ আসৈক্য কামনা করে ঠায়ে ঠায়ে বন্তি প্রজ্বলন করলে রাইজে। অখিল গগৈক মুক্তি দিয়ক, 124 গছি বন্তি প্রজ্বলনেরে আকুতি, বজালে ডবা কাহ শঙ্খ। শিবসাগর জেলার আমগুড়িত কৃষক নেতা অখিল গগৈর আশুআরোগ্য কামনা, ন্যায় প্রদান আর মুক্তির কামনার রাজহুয়া বন্তি প্রজ্বলন। আমগুড়ির সামগুড়ির মাউট গাঁত রাজহুয়া বরনামঘর স্থানীয় ভকত বৈষ্ণব আর আই মাতৃসকলে 124 গছি বন্তি প্রজ্বলন করে সমূহিয়াক প্রার্থনা করে। মাউট গাঁর রাজহুয়া বরনামঘর ডবা কাহ বজায় ভকত আই মাতৃসকলে নামঘরের মণিকূটর সম্মুখত সেবা লওয়ার শীঘ্রই মুক্তি করে দিবলৈ প্রার্থনা করে। অখিল যিজনে অসমিয়ার হকে সদায় মাত মাতি আহিছে, তেখেতৰ উপৰণা হৈছে, লগতে তেখেতৰ অহা কালিলৈ ন্যায়ৰ যি শুনানি আছে এই শুনানিৰ পৰাও যাতে ঈশ্বৰ কৃষ্ণই প্ৰভুৱে জনাই তেখেতক সু বিচাৰৰ কৰি দিয়ে, তাৰ বাবে আমি আজি সমস্ত ৰাইজে কৰপুতে ভগৱন্তৰ ওচৰত আমি সেৱা জনাইছোঁ। উল্লেখ্য যে কৃষক নেতা অখিল গগৈ মাউট গাঁৱৰ জোঁৱা হিচাপে অঞ্চলবাসীয়ে ভগৱন্তৰ চৰণত সেৱা লৈ আদালতে ন্যায় প্ৰদান কৰি মুকলি আকাশৰ তললৈ অহাৰ কামনা কৰে। সমূহীয়া প্ৰাৰ্থনা আৰু বন্তি প্ৰজ্বলনত প্ৰথমে নামঘৰীয়া হেম তামুলী, প্ৰফুল্ল গগৈ আৰু গোপিনীসকলৰ হৈ তৰুণতা তামুলীয়ে বন্তি প্ৰজ্বলন কৰে। তাৰ পিছতে সকলোৱে চাকি জ্বলাই সমূহীয়া প্ৰাৰ্থনা কৰে। আজি মাউট গাঁৱৰ সকলো ৰাইজে আমার মাননীয় অখিল গগৈর কারণে সকলো রাইজে নামঘর বন্তি দিয়ে সকলো মতা মাইকী গোট খায় অসীম প্রার্থনা করে বিশেষ অখিল গগৈর কারণে প্রার্থনা করা হয়েছে। আমি ভাবিছো যে অখিল গগৈ ইমান বিপদত জেলের পর উলিয়াই দিব লাগে, এজন আমার কারণে বড় ভাল মানুষ, আমার নিজের জোঁয়াই হয়। কিন্তু এই প্রার্থনা শুনিবনে সরকার তথা আদালতে? ইফালে নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিভিন্ন সংগঠনৰ মানৱ শৃংখল। নুমলীগড়ৰ পুৰা বাংলাত চাহ শ্ৰমিক, কৃষক মুক্তি, আচ্ছা স্বতন্ত্ৰ আৰু স্থানীয় ৰাইজৰ মানৱ শৃংখল। কৃষক নেতা অখিল গগৈৰ বিনা চৰ্তে মুক্তি, চাহ শ্ৰমিকৰ দৈনিক মজুৰি 350 টকালৈ বৃদ্ধিৰ লগতে চাহ শ্ৰমিকক মাটিৰ পট্টা প্ৰদান কৰাৰ দাবীত এই মানৱ শৃংখল। চৰকাৰ বিৰোধী শ্লোগানে কঁপাই তোলে ৰাজপথ। প্ৰতিবাদত অংশগ্ৰহণ কৰে বহু মহিলা শ্ৰমিকেও। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম। চাৰি কিলোগ্ৰাম আলু কিনিলে বিনামূলীয়াকৈ পাব চাউল, এখন সুলভ মূল্যৰ দোকানৰ আজব অফাৰ। কিন্তু দোকানখনৰ এই অফাৰক লৈ অসন্তুষ্ট গ্ৰাহক।
4 কেজি আলু কিনিলে পাব বিনামূলীয়া চাউল। এখন সুলভ মূল্যৰ দোকানৰ আজব অফাৰ। দোকানখনৰ অফাৰক লৈ অসন্তুষ্ট গ্ৰাহক। মানুহ আহিলে চাউলটো ললে আলু ল'ব লাগিব কম্পালচৰী। আরে মানুষ আলু নেলাগে, কিন্তু আলু নললে চাউল নিদিয়ে। আলু লব লাগবে 4 কিলো আলু, 4 কিলো আলু নললে মানে চাউল নিদিয়ে। খোদ মহানগরীতে আছে এইখন দোকান অম্বা স্টোর। নুনমাটির কৈলাস নগরত সুলভ সামগ্রী বিতরণের বাবে থাকা অম্বা স্টোরের পঞ্জীয়ন আছে উদয় দাসের নামত। উদয় দাসের বিরুদ্ধে পূর্বরে পৰা আছে বহু অভিযোগ। দরিদ্র লোকক প্রাপ্য সামগ্রীর পৰা বঞ্চিত করে উদয় দাসে। সময়মতে হিতাধিকারীক নিদিয়ে চাউল, চেনি, কেরাসিন। আনকি লকডাউনের সময়তো লুণ্ঠন চলার অভিযোগ আছে উদয় দাসের বিরুদ্ধে। যিমানখিনি পাব লাগে সিমানখিনি নাপায়। তাৰপিছত ধৰক মানুহখিনি আহিলে তেখেতক যদি বহুতবাৰ মাতিও থাকে, বাইদেউ আমাক দৰ্জাখন খুলি দিয়ক, চাউল দিয়ক, তেওঁ কিন্তু ৰেছপণ্ড নিদিয়ে। কেতিয়াবা এনেকুৱা মানুহ আছে, বুঢ়ী মাইকী আহিব, বহুতে কান্দি কান্দি ইয়াৰ পৰা গুচি যাওঁ, আমি নিজে দেখা পাইছোঁ। উদয় দাসে ৰেফাইনেৰীত কাম কৰে, অম্বাস দাসে তেওঁ হৈছে একজন হেৰি অংগনবাদীৰ হেবৰাৰ। সেইজন উদয় দাসৰ এই লেটেষ্ট অফাৰৰ পিছতেই ধৈৰ্যৰ বান্ধ ছিঙি গ'ল হিতাধিকাৰীৰ। বিনামূলীয়া চাউল নিবলৈ হলে 4 কেজি আলু কিনিব লাগিব বুলি কোৱা মাত্ৰকে জাঙৰ খাই উঠিল সকলো। বহু মানুহে আলু নল'ব পাৰে, কিন্তু চাউলটো প্ৰায় পাব লাগিব। আমি কৈছোঁ যে আমাৰ অঞ্চলত যিমান কাৰ্ড হোল্ডাৰ আছে তেওঁৰ দোকানত, সেই কাৰ্ড হোল্ডাৰ লিষ্টটো তেওঁ মাৰি দিয়ক, আৰু চাউল আহিলে বোৰ্ডখন বাহিৰত লিখি দিয়ক যে চাউল আহিলে মানুহ গম পাব। সেইবিলাক একো নকৰে। ক্ষুব্ধ হিতাধিকাৰীয়ে অভিযোগ দিয়াৰ পিছতেই নুনমাটিৰ কৈলাস নগৰৰ অম্বা স্টোৰত উপস্থিত হ'ল যোগান বিভাগৰ বিষয়া। আৰম্ভ কৰিলে তদন্ত, কিন্তু প্ৰশ্ন হয় যোগান বিভাগৰ তদন্তৰ সুফল পাবনে হিতাধিকাৰীয়ে? বন্ধ হ'বনে উদয় দাসৰ লুণ্ঠন? নুনমাটিৰ পৰা অজয় বৰ্মন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এবাৰ কৃষকৰ ওপৰত অভিনেতা সলমান খান চিনেমাত নহয় বাস্তৱত খেতিপথাৰত নামিল। নিজৰ ফাৰ্ম হাউচত ট্ৰেক্টৰেৰে মাটি চহাই সলমানে কৰিছে ধান খেতি। খেতিত নামিল সুলতান। ৰিয়েল লাইফত নহয়, ৰিয়েল লাইফত খেতিত নামিল বলিউডৰ সুলতান সলমান খান। সলমান খানৰ খেতিৰ ৰোৱনিও সাধাৰণ নহয়। মোহময়ী অভিনেত্রী ইউলিয়া বান্টুর হল কৃষকরূপী সলমানের রোয়ানী। ইতিমধ্যে সোশ্যাল মিডিয়াত আলোড়ন তুলিছে দবং খানের এই নতুন রূপে। সদায় ব্যতিক্রমী কর্মরে চর্চাত থাকা সলমানে করোনা কালত নামিল কৃষি কর্ম। নিজের ফার্ম হাউসত ট্রেক্টরে মাটি চহাই সলমান খানে করেছে ধান খেতি। কেবল মাটি চহাই নহয়, প্রেয়সী ইউলিয়াক লগত লৈ কঠিয়াও ৰুইছে সলমানে। করোনার বাবে বন্ধ হৈ আছে সিনেমার শ্যুটিং, সকলো আবদ্ধ নিজ নিজ ঘৰত। সেয়েহে নিজৰ অবসৰৰ সময়খিনি কৃষি কৰ্মৰে সুন্দৰকৈ উদযাপনৰ চেষ্টা সলমানৰ। মূৰৰ ঘাম মাটিত পেলাই খেতি কৰাৰ অভিজ্ঞতাৰ সন্দৰ্ভত সলমানৰ মন্তব্য, কৃষি কৰ্ম মুখৰ কথা নহয়। নিজৰ ইনষ্টাগ্ৰাম পোষ্টত অশেষ কষ্টৰে খেতি কৰি দেশবাসীৰ ক্ষুধা দূৰ কৰা দেশৰ কৃষকসকলক শ্ৰদ্ধা নিবেদন কৰিলে সলমানে। উল্লেখযোগ্য যে উদীয়মান অভিনেতা সুশান্ত সিং ৰাজপুতৰ ৰহস্যজনক মৃত্যুৰ পাছতে পুনৰ বিতৰ্কত সোমাই পৰিছিল বলিউডৰ সুলতান সলমান। সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ গোচৰত আৰক্ষীয়ে সলমানক সোধা পোছা কৰিবলৈ যুঁজা চলোৱাৰ সময়তে সলমানৰ কৃষকৰ অৱতাৰে গৰম কৰিছে ছচিয়েল মিডিয়াৰ বঁটা। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। নিউজ 18ৰ স্পষ্টীকৰণ, ফেক একাউণ্টৰ পৰা বিকাশ দাস নামৰ এটা লম্পটে বাইহাটা চাৰিআলি শ্বহীদ পত্নীক উদ্দেশ্যি ছচিয়েল মিডিয়াত দিছিল অশ্লীলকে। একাউণ্টত বিকাশ দাস নামৰ এই লম্পটোৱে ব্যৱহাৰ কৰিছে নাহৰকটীয়া এজন যুৱকৰ ফটো। নাহৰকটীয়াৰ যুৱকজনৰ নাম হৈছে মণ্টু গগৈ। মণ্টু গগৈ ফটো ব্যৱহাৰ কৰা বিকাশ দাসৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। ছচিয়েল মিডিয়াত
বাইহাটা চাইলীৰ শহীদ তত্বিক উদ্দেশ্যে অস্থিলিংগিত প্ৰদান কৰিছিল বিকাশ দাস নামৰ এটা লম্পটে আৰু এই লম্পটোৱে ব্যৱহাৰ কৰিছে নাহৰকটীয়াৰ এজন যুৱকৰ ফটো। নাহৰকটীয়াৰ যুৱকজনৰ নাম হৈছে মন্টু গগৈ। মন্টু গগৈ ফটো ব্যৱহাৰ কৰি বিকাশ দাসৰ ব্যৱহাৰ কৰা এই বিকাশ দাসৰ সন্ধানত এতিয়া আৰক্ষী আৰম্ভ কৰিছে অভিযান। আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খটা বিৰতি। संतरी भी मंत्री भी सब हैं मजबूर, बाजार हो या बैठक बैठे